জামগুৰি হাতৰ বৰ্ডিকৰাইত আলি আয়ে লিগাং উদযাপন অইনিতমৰ খুৰ আৰু গুমাৰাগৰ চন্দন নেত্র বিধায়ক পদ্মৰ ৰাজ্যৰ মিছিং বহতি প্ৰধান অঞ্চলসমূহত বুধবাৰে অইনিতম গুমাৰাগৰ খুৰিৰে মুখৰিত হৈ পৰাৰ দৰে সতী সমষ্টি অন্তৰ্গত জামগুৰি হাতৰ মিছিং লোকসকলৰ বহতি প্ৰধান অঞ্চল বৰ্ডিকৰাইত আৰু সিকম অঞ্চলতো মিছিং সকলৰ কৃষিভিত্তিক উৎসৱ আলি আয়ে লিগাঙলৈ উখল মাখল পৰিবেশ বিৰাজ কৰিছে। উৎসৱমুখৰ পৰিবেশৰ মাজতে সতীয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকা উপস্থিত হৈ অইনিতমৰ সুৰ আৰু গুমাৰাগৰ চন্দত নৃত্য কৰাও দেখা পোৱা গৈছে। ভিন্ন ৰঙী হাতে বোৱা কাপোৰ পৰিহিত মিছিং গাভৰুৱে সৃষ্টি কৰা বৰ্ণিল পৰিৱেশত বিধায়ক পদ্ম হাজৰিকা উপস্থিত হৈ মিছিং সকলৰ কৃষিভিত্তিক উৎসৱত অংশগ্ৰহণ কৰাত সকলো উৎসাহিত হৈ পৰা দেখা পোৱা গ'ল। ফাগুনৰ প্ৰথম বুধবাৰতে অনুষ্ঠিত এই উৎসৱৰ জৰিয়তে এইবেলি কৃষি কৰ্মত কোনো ধৰণৰ অমংগল নোহোৱাকৈ সুকলমে কৃষি কাৰ্য সম্পন্ন কৰি শস্যৰে নদন বদন হৈ পৰাৰ বাবেও প্ৰাৰ্থনা জনাইছে বিধায়ক হাজৰিকাই। জামগুৰিহাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, দি পাব্লিক নিউজ।